নমস্কাৰ আজি এটা অলপ গধুৰ বিষয় লৈ আহিছোঁ এইটো হৈছে ভাগৱত উৎপত্তি সম্পৰ্কত ভাগৱত উৎপত্তি কেতিয়া হৈছিলে ভাগৱত কোনে লিখিছিলে প্ৰথম ভাগৱত পাঠ ক'ত হৈছিলে এনে কিছু কথা লৈ আজি আলোচনা কৰিবলৈ প্ৰয়াস কৰিম ভাগৱত প্ৰথম স্কন্ধতে কেনেকৈ ৰচনা হৈছিলে ক'ত ৰচনা হৈছিলে কোনে পাঠ কৰিছিলে এই কথাখিনি ভাগৱতৰ প্ৰথমটো স্কন্ধতে ইয়াৰ তথ্যখিনি পোৱা যায় সৰ্বজ্ঞাত যে শ্ৰীমদ ভাগৱত পুৰাণখন ব্যাসদেৱে ৰচনা কৰিছিলে সেই ব্যাসেই হৈছে মহামণি পৰাশৰ পুত্ৰ শ্ৰীমদ ভাগৱত লিখা ব্যাসদেৱৰ নাম আমি পাওঁ শ্ৰীকৃষ্ণ দৈপায়ন বেদব্যাস বুলি কি বুলি কৈছোঁ শ্ৰীকৃষ্ণ দৈপ্যায়ন বেদব্যাস বুলি আমি ভাগৱত প্ৰণেতাক পাওঁ আৰু তেখেত হৈছে মহামণি পৰাশৰ পুত্ৰ ঋগবেদৰ পাছৰ যুগত বা ঋগ্বেদ ৰচনাৰ পিছৰ কালচোৱাত বিভিন্ন দেৱতা আৰু দেৱীক লৈ তেওঁলোকৰ মহাত্ম প্ৰকাশক একোখনকৈ পুৰাণ গ্ৰন্থ ৰচিত হৈছিলে তাৰ ভিতৰতে যেনে অগ্নিপুৰাণ বামন পুৰাণ মৎস্যপুৰাণ শিৱপুৰাণ গুৰুৰ পুৰাণ আদি সকলোখিনি এই পুৰাণসমূহত একো একোজন দেৱতা বা দেৱীৰ জন্মবৃত্তান্ত তেওঁৰ মহাত্ম আৰু কাৰ্যাৱলীক প্ৰমুখ্য হিচাপে লৈ সেই দেৱ দেৱীসকলৰ বৰ্ণনা দিয়া আছিলে আৰু সেই পুৰাণসমূহত সেই দেৱ দেৱীসকলক পূজা উপাসনা কৰিলে বা সেই বিধিমতে পূজা উপাসনা আয়োজন কৰিলে সেই হচাপে কাম কৰিলে দেৱীসকলৰ পৰা কেনেধৰণৰ ফল পোৱা যায় বা দেৱতাসকলে কেনেধৰণে আমাক শক্তি প্ৰদান কৰে এই সমস্তখিনি কথা সেই পুৰাণ উপকুৰাণসমূহত লিপিবদ্ধ হৈ আছিলে আৰু তাৰ ভিতৰতে আশ্ৰয় কৰি পৰৱৰ্তী কালৰ মনুষ্যসকলে তেনেকৈ দেৱ দেৱীসকলক পূজা কৰাৰ সেই বিধিখিনি অৱলম্বন কৰিবলৈ ধৰিছিলে এতিয়া কথাটো হ'ল যে ভাগৱত ৰচনাৰ হ'বলগীয়া কিয় হ'ল আমি যেতিয়া পাইছোঁ যে যেতিয়া ব্যাসদেৱে এই সমস্তখিনি শাস্ত্ৰ লিখিলে বা প্ৰণয়ন কৰিলে তাৰপাছত তেওঁ কোনো ধৰণৰ মানসিক শান্তি বিচাৰি পোৱা নাছিল তেতিয়া অস্থিৰ মনেৰে তেওঁ বদৰিকা আশ্ৰমত বহি চিন্তা কৰি থকা সময়তেই ব্ৰহ্মাৰ মানসপুত্ৰ দেৱৰ সি নাৰদ আহি তাত উপস্থিত হৈছিল আৰু নাৰদে ব্যাসদেৱৰ মনৰ অশান্তিৰ কাৰণ বুজিবলৈ প্ৰয়াস কৰিছিলে ব্যাসদেৱে তেতিয়া নাৰদক কৈছিলে যে সকলো শাস্ত্ৰ লিখিলোঁ কিন্তু মনত শান্তি নাই গতিকে তাৰ কাৰণ নাৰদৰ পৰা জানিব বিচাৰিলে ব্যাসে নাৰদক তেতিয়া কৈছিলে যে তথাপি নুগুছে মূৰৰ মনে এখন তোষ নপাওঁ বিমৰেখি কিবা কৰি আছোঁ দুখ আপুনি অগাধ বুদ্ধি অংশ বঁটাৰ পুচুহো তোমাত কৈয়ো কাৰণ এইবুলি ব্যাসদেৱে নাৰদক কৈছিলে আৰু ব্যাসদেৱৰ এই কাঠৰ বচন শুনি দেৱৰ্ষে নাৰদে ক'লে তুমি সকলো শাস্ত্ৰ লিখিলা সঁচা কিন্তু সমস্ত শাস্ত্ৰৰ যি আদি মূল পৰমত্ত শ্ৰীকৃষ্ণদেৱৰ কথা এতিয়ালৈকে লিখা হোৱা নাই তাৰ বিপৰীত বিপৰীতে জীৱসমূহক তেওঁলোকে মুক্তিৰ পথ বা প্ৰকৃত মুখ্যই সন্ধান লাভ কৰাৰ ক্ষেত্ৰত সিদ্ধান্ত ল'ব পৰাকৈ তুমি এটা বিশেষ বাৰ্তা প্ৰেৰণ নকৰিলা তাৰ বিপৰীতে জীৱহিংসা আদিৰ কথাহে প্ৰকাশ কৰিলা সেই ভাগৱতত নাৰদেৱ ব্যাসদেৱক উপদেশ দি এনেদৰে কৈছে মই পথকেইটাহে গাই দিওঁ সুৰ নলগাওঁ কৈছে যে নাৰদ বদতি শুনা মহামুণি ব্যাস তুমিহে কৰিলা সবে জগতকে নাখ নিৰন্তৰে পুখুৰ লুৱাইলা তুমি প্ৰাণ নাহি মন্দ কৰ্ম আৰু ইহাৰ সমান আকস্মিকে লোকক কৰাইলা হিংসা ধৰ্ম নুবুজিলা তুমিও বেদৰ তত্ত্ব মৰ্ম গৰিহিত কৰ্মকো কৰিলা ধৰ্ম বুলি তোমাৰ বচনে লোক নাখিল সমুলি এইবুলি নাৰদে ব্যাসদেৱক কথাখিনি কৈছিলে আৰু এনেদৰে নাৰদৰ পৰা বাক্যবচন শুনি ব্যাসদেৱে কথাসমূহ অনুভৱ কৰিলে লগতে নাৰদে সেই চতুশ্লুকী ভাগৱত কথা পূৰ্বতে তেওঁৰ পিতাক ব্ৰহ্মাৰ মুখৰ পৰা শুনিছিল সেই কথাও ব্যাসক বিৱৰি ক'লে তদুপৰি নাৰদে নিজৰ জন্মৰ কথাও ক'লে পূৰ্বজন্মত তেওঁ কেনেকৈ আছিল পূৰ্বতে নাৰদ যে এগৰাকী দাসীৰ পুত্ৰ আছিল বাৰিষা কালত চাৰিজন কৃষ্ণ ভক্ত সন্য়াসীৰ সংগ লাভ কৰি হৰি কথা শুনি কেনেকৈ পাছৰ জন্মত ব্ৰহ্মাৰ মানসপুত্ৰ হিচাপে জন্ম লাভ কৰিলে সেই কথাও প্ৰকাশ কৰিলে নাৰদে এনে উপদেশমূলক কথা কৈ ব্যাসদেৱৰ মনৰ যি অস্থিৰতা আছিল সেই অস্থিৰতা ভাৱ দূৰ কৰি অনুপ্ৰাণিত কৰিলে নাৰদে পাছতে এই বুলিও কৈছিলে যে ব্যাসদেৱ জগতৰ কল্যাণ সাধনৰ বাবে কৃষ্ণৰ গুণ নাম ধৰ্ম বৰ্ণনা কৰি ভাগৱত গ্ৰন্থ এখন ৰচনা কৰা সেই ভাগৱত গ্ৰন্থ শ্ৰৱণ কৰিলে যেন মানুহে মুক্তি লাভ কৰিব পাৰে তেনে এটা সু ব্যৱস্থা কৰা ভাগৱততে এই কথাখিনি কেনেদৰে কৈছে কৃষ্ণ গুণনাম ধৰ্ম কৰিও বেকত শ্ৰৱণ কীৰ্তন কৰি তৰুক জগত এহি বুলি ভৈলা মণি স্বৰ্গত অপৱেশ ব্যাসো শান্তচিত্ৰ ভৈলা পায়া উপদেশ কি বুলি কৈছে কৃষ্ণ গুণনাম ধৰ্ম কৰিও বেকত শ্ৰৱণ কীৰ্তন কৰি তৰুক জগত এহি বুলি ভৈলা মণি স্বৰ্গত প্ৰৱেশ ব্যাসো শান্ত চিত্ৰ ভৈলা পায়া উপদেশ এনে কথাখিনি কোৱাৰ পাছতেই এনেদৰেই দেৱশী নাৰদে মহামণি ব্যাসক অস্থিৰ মন শান্ত কৰি স্বৰ্গলৈ গমন কৰিলে নাৰদ যোৱাৰ পাছত ব্যাসদেৱে একান্ত মনে শ্ৰীহৰিক ধ্যান কৰিলে তেতিয়া তেওঁৰ হৃদয়ৰ মাজত মায়াক বাওঁফালে আৰু ভক্তি মাওক অৰ্থাৎ ভক্তি মাতৃক সোঁফালে আৰু মাজতে ভগৱন্ত শ্ৰীকৃষ্ণক দেখা দেখা পালে সেইকাৰণে ভাগৱতত কৈছে কৃষ্ণৰ মূৰ্তিকৰ পাছে কৰিলন্ত ধ্যান হৃদয়ত কৃষ্ণক দেখিলা বিদ্ৰমান বাম পাশে মায়া দক্ষিণত ভক্তি মাও দেখি ব্যাস ঋষিৰ ৰোমাঞ্চ মাঞ্চ ভৈলা গাঁৱ পাছত কোটত কৈছে যে মায়ে বান্ধন্ত ভক্তি মাতৃ মেলা অন্ত দুহানু মধ্যস্থ ভাৱে আচা ভগ অন্ত বন্ধৰ মুখ্যৰ হেতু দেশী ব্যাস ঋষি ভাগৱত শাস্ত্ৰ পাছে কৰিলাহ ঋষি এই তত্ব উপলব্ধি কৰিয়েই মানুহক মায়াবন্ধনৰ পৰা মুক্তি কৰি দিয়াৰ ইচ্ছাৰে ভক্তিৰ জৰিয়তে মুখ্য লাভ কৰিব পৰাকৈ তেওঁ ভাগৱত পুৰাণভাগ ৰচনা কৰিলে এনেদৰে ভাগৱত শাস্ত্ৰভাগ ব্যাসৰ দ্বাৰা ৰচিত হ'ল এতিয়া ক্ৰমাগতভাৱে যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে আমি পাওঁ প্ৰথমে ভাগৱতৰ জ্ঞান পাইছিলে নাৰায়ণৰ পৰা ব্ৰহ্মাদেৱে পাছত ব্ৰহ্মাদেৱৰ পৰা পালে দেৱৰ্ষ নাৰদে আৰু এই নাৰদমুনিয়ে বদৰিকা আশ্ৰমত বিষাদ অথবা অস্থিৰ মনে থকা সময়ত ব্যাসে ব্যাসক ক'লে আৰু এই ব্যাসেই পৰৱৰ্তী কালত ব্যাসৰ দ্বাৰাই ভাগৱত ভাগ ৰচনা হ'ল আমি এতিয়ালৈকে আলোচনা কৰিলোঁ ভাগৱত ৰচনা হোৱালৈকে এতিয়া চাওঁ ভাগৱত প্ৰচাৰ প্ৰসাৰ হৈ কেনেকৈ আমাৰ সাধাৰণ সমাজৰ মাজলৈ আহিল ভাগৱত ৰচনা হোৱাৰ পাছত মহামণি ব্যাসদেৱে এই ভাগৱত পুৰাণ ভাগৰ প্ৰথমবাৰৰ কাৰণে অৰ্থাৎ লিখিত ৰূপ পোৱাৰ পাছত ব্যাসদেৱে ব্যাসৰ পুত্ৰ মহাজ্ঞানী আত্মত্ত্বজ্ঞ শোকদেৱক পঢ়ি শুনালে শুকদেৱে শ্ৰৱণ কৰাৰ পাছত সময় অতিবাহিত হ'ল কালৰ প্ৰভাৱত অৰ্জুনৰ নাতি অৰ্থাৎ অভিমান্য আৰু উত্তৰাৰ পুত্ৰ ৰজা পৰিক্ষিতে যেতিয়া মৃগয়া কৰিবলৈ যাওঁতে কলিৰ প্ৰভাৱৰ হেতু আত্মজ্ঞান লুপ্ত হোৱাৰ সময়ত মৰাশাপ এডাল আনি ধ্যানত থকা শমিকমুনিৰ ডিঙিত আৰি দিছিল আৰু এই অপমানৰ বাবে শমিকনিৰ পুত্ৰ ছিংগিমুনিয়ে কৌশিক নদীৰ পানীত স্নান কৰি থকা সময়তে খঙত অভিশাপ দিলে যে মোৰ পিতৃৰ ডিঙিত সাপ মেৰাই দি অপমান কৰা জনক আজিৰ পৰা সাত দিনৰ ভিতৰতে তেওঁকো তক্ষক নাগে দংশন কৰিব এই কথাটোকে অভিশাপ হিচাপে যেতিয়া পৰীক্ষিত ৰজাই পাইছে সাপ ভাগ এনেকে দিয়া আছে ভাগৱতত উল্লেখ থকা মতে পথটোত কোপে আৰু কত আঁখি দশ ন চুবান্তক কুশী কৰজন জল চৈয়া কৰিলা আচন্ত্ৰ দিবাক লাগিলা নিপতিক চান্দ সাপ পিতৃক কৰিলি দ্ৰোহ পৰীক্ষিত পাপ সপ্তম দিনতে তোক তক্ষকে দংশোক বিষ বহনী লাগিয়া শৰীৰ ভস্মশোক ৰজা পৰীক্ষিতে অভিশাপ পোৱাৰ পাছত তেওঁ নিজেও ভুলৰ কথা অনুতপ্ত হৈছিলে লগতে জীৱনৰ অন্তিম এই সাতটা দিনত ঈশ্বৰ চিন্তা কৰি পাৰ কৰা মানুহেই পণ্ডিত মুনিসকলক আমন্ত্ৰণ জনাই আনি নিজৰ মনৰ কথা প্ৰকাশ কৰিছিলে বহু মুনি সন্য়াসী আদিয়ে নিজ নিজৰ নিজৰ বিবেক বুদ্ধিৰে পাণ্ডিত্যৰে বিভিন্ন মত ব্যক্ত কৰিছিলে যদিও ৰজা পৰিক্ষেতে সেই কথাত শান্তি পোৱা নাছিল অৱশেষত অ আমন্ত্ৰিতভাৱে অহা তেজশ্ৰী মহাযোগী শুকদেৱ আহি যেতিয়া ৰজা পৰীক্ষেতক দেখা দিলেহি সেই শুখদেৱক দেখা পাই ৰজা পৰীক্ষাত বহু আনন্দিত হ'ল সেই শুকদেৱৰ বয়স আছিলে তেতিয়া ষোল্ল বছৰ আৰু শুকদেৱ উলংঘ আৰু বহু সুন্দৰ যুৱক আছিল আৰু এই শুকদেৱৰ প্ৰণাম জনাই পৰীক্ষাতে অনুৰোধ কৰিছিলে যে জীৱনৰ অন্তিমকেইটা দিন সেই শুকদেৱেই পৰামৰ্শ বা তত্বজ্ঞান দি যাতে জীৱনৰ অন্তিম বেলিকা মৃত্যুৰ ভয়ৰ পৰা উদ্ধাৰ কৰে আৰু এনেদৰেই ব্যাসদেৱৰ বচনত শুনি শুখদেৱ মহানন্দিত হ'ল আৰু আনন্দিত হোৱাৰ কাৰণেই এই শুখদেৱৰ মুখৰ পৰাই কলি যুগত ৰজা পৰীক্ষিতে মৃত্যুৰ আগত এই পৰম গতি লাভ কৰা শাস্ত্ৰভাগ শ্ৰৱণ কৰিবলৈ পালে সেয়ে ভাগৱত শাস্ত্ৰখান্নি শাস্ত্ৰখান্নিক আমি নিগম কল্পটৰু কল্পবৃক্ষ হিচাপে শোকমুখেৰে সৰি পৰা এটা সুস্বাদু ফল বুলি অভিহিত কৰোঁ সেইকাৰণে ঘোষাত মাধৱদেৱে লিখিছে সকলো নিগম কল্পতৰো তাৰফল মহাভাগৱত শোকমুখে আশি ভূমিত ভৈলা বিদিত ৰসত চতুৰ যিটো জন কৃষ্ণৰ চৰণে দিয়া মন পৰম সন্তোষে পিয়ুকৰ ৰস অমৃত এনেদৰেই সংস্কৃত মূল শ্লোকৰ পৰা ভাগৱত সম্পৰ্কে অনুবাদ কৰি মাধৱদেৱে সহজকৈ ঘোষা ৰূপত প্ৰকাশ কৰি দিছে এতিয়া আহোঁ পৰৱৰ্তী কালত ভাগৱত কেনেকৈ আমাৰ সমাজলৈ আহিল যেতিয়া ব্যাসনন্দন শোকদেৱে ৰজা পৰীক্ষিতক ভাগৱত শুনাই আছিল সেই সময়ত পৰীক্ষিতক ভাগৱত ধৰ্মৰ উপদেশ দি থাকোঁতে ৰুমহৰ্ষণ সোতৰ পুত্ৰ উগ্ৰসভা বা আমি তেখেতক চমুকৈ সোঁত বুলিও কওঁ বা সোঁতমুনি বুলিও কওঁ সেইজনা মহাত্মা ৰোমহৰ্ষণৰ সোতৰ পুত্ৰ উগ্ৰ শ্ৰবা তাতে উপস্থিত থাকি একান্ত মনে ভাগৱত শ্ৰৱণ কৰি আছিলে প্ৰসংগক্ৰমে আৰু এটা কথা কৈ থওঁ এই সোঁতমুনিয়ে হৈছে ভাগৱত ৰচনা কৰা ব্যাসদেৱৰ প্ৰিয় শিষ্য এই সোঁতক পুৰাণ বক্তা বুলিও কোৱা যায় পৰৱৰ্তী কালত যেতিয়া পৰম পাতকী কলিয়ে পৃথিৱীত ৰাজত্ব কৰি কলিৰ প্ৰভাৱ বিস্তাৰ কৰিবলৈ আৰম্ভ কৰিছিলে সেইখিনি সময়তে মহান তীৰ্থস্থান নৈমিষাৰণ্যত অৰ্থাৎ যি ঠাইত কলিয়ে প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰে সেই ঠাই হৈছে নৈমিষাৰণ্য সেই নৈমিষাৰণ্যতে সোতমুনিক মাজত বহাই লৈ সৌনক মুনিকে আদি কৰি মুঠতে আঠাইছ হাজাৰ বেদজ্ঞ মুনিয়ে সত্ৰ পাতি ব্যাসদেৱৰ ভাগৱত শ্ৰৱণ কৰিলে আৰু তাৰ পাছৰ পৰাই ভাগৱত শাস্ত্ৰ জগতত বিয়পি পৰিছিলে সেয়েহে ভাগৱতৰ প্ৰথম স্কন্ধতে আছে যে আঠাইছশ সহস্ৰ ঋষি বেদতঃ প্ৰধান বিষ্ণুৰ নৈমিষ ক্ষেত্ৰ মহাপুণ্য স্থান মান্য কৰি সূতক পাতিলা সত্ৰ তথা শৌনক প্ৰমুখ্যে শুনে ভাগৱত কথা এনেদৰেই ক্ৰমাগত হিচাপে চাবলৈ গ'লে প্ৰথম শ্ৰীনাৰায়ণৰ পৰা ভাগৱত ধৰ্ম পালে ব্ৰহ্মাদেৱে ব্ৰহ্মাদেৱৰ পৰা পালে দেৱৰ্ষী নাৰদে নাৰদেশ সেই চতুশ্লোকী ভাগৱত দিলে পৰাশৰ পুত্ৰ ব্যাসদেৱক ব্যাসে ভাগৱত ৰচনা কৰি শুনালে তেওঁৰ পুত্ৰ শুকদেৱক আৰু সেই শুকদেৱেই ব্ৰহ্মসামত ব্ৰহ্মসাপত মুমূৰ্খ পৰীক্ষিতক শুনালে মৃত্যুৰ আগমুহূৰ্তত আৰু তাত উপস্থিত থকা ৰুমহৰ্ষণ সোতৰ পুত্ৰ অৰ্থাৎ উগ্ৰ স্বভা সৌতিয়ে অৰ্থাৎ সোতমুনিয়ে সেই ভাগৱত পালে পৰৱৰ্তী কালত সেই সোঁতমুনিয়ে নৈমি সাৰণত সৌনিক মুনিকে প্ৰমুখ্য কৰি আঠাইছ হাজাৰ বেদগ্ৰ মুনিক সেই ভাগৱতভাগ শ্ৰৱণ কৰালে আৰু তাৰ পৰাই এই বৈকুণ্ঠৰ ভাগৱত শাস্ত্ৰভাগ পৃথিৱীত সকলো দিশে প্ৰচাৰ প্ৰসাৰ লাভ কৰিলে এতিয়া আহোঁ চমুকৈ ভাগৱত নামাকৰণত ভাগৱত শব্দৰ অৰ্থটো কি ভাগৱত বুলি কওঁতে আমি চাৰিটা বৰ্ণ পাওঁ এই ভাগৱত নামটো প্ৰতি বৰ্ণৰে অৰ্থ বেলেগ বেলেগ ৰূপত পোৱা যায় তথাপি আমি সহজভাৱে ক'বলৈ হ'লে ডক্টৰ পীতাম্বৰ দেৱগোস্বামীৰ এখন গৱেষণা গ্ৰন্থ পোৱা যায় ভাগৱত দৰ্পণ তাত এনেদৰে আছে যে ভাগৱতৰ চাৰিটা বৰ্ণৰ তাৰ ভাৱাৰ্থ বা তাৰ আধ্যাত্মিক অৰ্থ কি সেই সম্পৰ্কে আছে সেইমতে ভা শব্দই পোহৰ বিলোৱাক বুজায় গ শব্দই গান গোৱা অৰ্থাৎ সনক সনন্দ সনাতন সনত কুমাৰ নাৰদ আদিয়ে ঋষিসকলে যি শাস্ত্ৰ কীৰ্তন কৰিছে সেয়াই ৱাব্য হৈছে বৰ্তি থকা বা সন্নিৱিষ্ট হৈ থকা যি শাস্ত্ৰত ঋগবেদ যজুবেদ সামবেদ এই তিনিবেদৰ তত্ত্ব নিহিত হৈ আছে তাক বুজাইছে আৰু দন্তীয়া স দন্তিয়া ত শব্দই হৈছে টানকৰ্তা দন্তিয়াতই কি কৈছে টানকৰ্তা যি শাস্ত্ৰই সকলোকে ৰক্ষা কৰাৰ ক্ষমতা ৰাখে গতিকে এয়াই হৈছে ভাগৱত শব্দৰ আধ্যাত্মিক একোটা অৰ্থ পুৰাণ বুলি ক'লে অজস্ৰ পুৰাণ পোৱা যায় তথাপিতো মহাপুৰাণ যিহেতুকে অষ্টাদশ এই অষ্টাদশ মহাপুৰাণৰ ভিতৰতে শ্ৰীমদ ভাগৱত পুৰাণে আটাইতকৈ সমাদিত আৰু মৰ্যাদাপূৰ্ণ শাস্ত্ৰ এই অষ্টাদশ পুৰাণসমূহৰ প্ৰত্যেকৰে ভাগ আৰু তাৰ দৰ্শন বেলেগ বেলেগ আছে তাৰ ভিতৰতে যেনে ক'বলৈ হ'লে আগম নিগম সাত্ত্বিক ৰাজহিক তামসিক আৰু এনেকুৱা অজস্ৰ কথা সোমাই আছে তদুপৰি ভাগৱত পঢ়িলে ভাগৱত শুনিলে বা ভাগৱত দৰ্শন কৰিলে বা ভাগৱতে মানুহক কি লাভ দিব পাৰে ভাগৱত ভকতক লগ পালে আমাৰ কি হ'ব পাৰে তাৰ বিষয়ে ঈশ্বৰৰ কৃপা হ'লে পাছত কেনেকৈ আমি মুখ মুক্তি বা মুখ্য লাভ কৰিব পাৰোঁ এই মায়া চক্ৰৰ পৰা কেনেকৈ উদ্ধাৰ পাব পাৰোঁ সেই সমস্তখিনি কথা এই ভাগৱততে মূল ৰস হিচাপে প্ৰকাশ কৰি থোৱা আছে এই সম্পৰ্কেও বিস্তৃত্ব ৰূপত বিষয়বোৰটোতো বিস্তৃত্ব কিন্তু আমি সংক্ষিপ্ত এই বিস্তৃত্বকে সংক্ষিপ্ত ৰূপত প্ৰয়াস প্ৰকাশ কৰিবলৈ পৰৱৰ্তী কালত প্ৰয়াস কৰিম এই ভাগৱতত মুঠতে আমি বাৰটা স্কন্ধ পাওঁ যাক আমি বাৰ স্কন্ধ ভাগৱত বুলি কওঁ প্ৰতিটো স্কন্ধতে বিভিন্ন তত্ত্ব প্ৰকাশ হৈ আছে আৰু এই বাৰটা স্কন্ধতে মুঠতে তিনিশ পঁয়ত্ৰিছটা অধ্যায় আৰু ওঠৰ হাজাৰ শ্লোক আছে আজি আলোচনাৰ শেষৰ ফাললৈ ভাগৱত সম্পৰ্কে পণ্ডিত আৰু ভকতসকলৰ এই সমস্ত জ্ঞান তেওঁলোকৰ আছেই আমি ভাগৱত বা শ্ৰীকৃষ্ণৰ কথা প্ৰকাশ কৰা বা ব্য্য কৰে সিমান যোগ্য বুলি আমি কেতিয়াও কোনো মুহূৰ্ততে ভবা নাই কেৱল সকলোৰে জ্ঞাত এই কথাখিনি মনত পেলাই দিবলৈ চেষ্টাহে কৰিছোঁ সেয়েহে কওঁ যে য'তে যেনেকৈ সম্ভৱ হয় দুটা ঈশ্বৰৰ কথা বা খন্তেক ভাব ভাগৱত শ্ৰৱণ কৰিলে বুজি নাপালেও আপত্তি নাই যিদৰে মহৌষধি নজনাকৈ খালেও দেহৰ ৰোগ দূৰ কৰিব পাৰে ঠিক একেদৰে ভাগৱত বা ঈশ্বৰৰ কথাই বুজক বা নুবুজক কৰ্ণই যদি শুনা পায় তেতিয়াহ'লে হৃদয়লৈ গৈ তাৰ মনৰ যি কলুষিত ডাৱৰ সেইখিনি মষিমূৰ কৰাত যথেষ্টখিনি সহায় কৰে আৰু মৃত্যুৰ ভয় দূৰ কৰে শেষত এফাঁকে ঘোষাৰে শৰণাপন্ন হৈছোঁ শুনিও ক সৰ্বজন কৃষ্ণতৰ পিউ মন মহা ভাগৱত কথা সাৰ ইহে পুৰাণৰ সূৰ্য ভকতিৰ প্ৰকাশক সমস্তে বেদৰ সাৰোদ্ধাৰ কৃষ্ণ